অসমবাসী রাইজক মূল ফালৰ পৰা জনাইছো হ্যাপি হলি আৰু মই আজি আছো গুৱাহাটীত যাম বুলি ভাবিছিলো বৰপেটালৈকে কিন্তু এতিয়ালৈকে সিদ্ধান্ত হোৱা নাই যাম নে নাযাম আৰু মোৰ লগত আছে আজি মোৰ বাল্যকালৰ বন্ধু এইটো হৈছে নিপম হ্যাঁ কেনে লাগিছে হ্যাপি হলি হ্যাপি হলি দিছো আৰু অসমবাসী হ্যাপি হলি দিতে বহুতো দেখিছে আৰু মই আজি আছো এতিয়া গুৱাহাটীতে আৰু গুৱাহাটী মই বিশেষ এটা কাৰণত মানে যাব পৰা নাই এতিয়া মই গুৱাহাটীৰ গোটেইখিনি কেপচাৰ কৰাৰ কাৰণে যত্ন কৰি আছো চাওক আজি গুৱাহাটীৰ পৰিৱেশ আৰু মোৰ ফালৰ পৰা জাষ্ট অলপমান এতিয়া ফাকুৱা লৈছো আৰু অলপ পিছত আৰু বহুত বেছি ফাকুৱা লাগি যাব ৰেডি ৰেডি পুৰা পানী লগিব পানী লগি বাপৰে বাপ যি মানে কিয়া লাগি গৈছে বন্ধুসকল হা গৰম ঠাণ্ডা মিক্স যে তো বলক চিঞৰতে চিঞৰতে পুৰা একদম পুৰা ভাগৰ লাগি গৈছে তো মোৰ এতিয়া ধুনীয়া স্কুটিখন লৈ পেলাই আৰু ইফালে আছে সঞ্জীৱ ইফালে আছে সঞ্জীৱ তো একদম ৰেডি পুৰা ব্লগিঙৰ কাৰণে আজি ব্লগটো পুৰা ফালাফালি ব্লগ হ'ব তো ভিডিঅ'টো পুৰা চাই থাকক ভাই ৰিয়েলিষ্টিক আছে আমি এসপ্তাহত এটাই ব্লগ দিয়ে পুৰা ফালি যাব ভাই তো বলক এতিয়া মোৰ স্কুটিখন লৈ পেলাই গুৱাহাটীৰ হলি আজি আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম তো ৰিয়েলিষ্টিক আছাম জিন্দাবাদ ক'ব নালাগে বাৰু ইমান ডাঙৰ ইউটিউবাৰ নহয় তো আজি আমি গৈ আছোঁ খুব ধুনীয়া ভাই মাতৃ আছে ঠিক আছে আজি সকলোৱে দেখাইছে বৰপেটা হলি আজি মই দেখাম আপোনালোকক গুৱাহাটীৰ হলি ভাই চাই থাকক পুৰা ফাৰ্ষ্ট ক্লাছ হাল্লা লাগিব আহি আছিলোঁ এতিয়া ধুনীয়াকৈ মই হলি ভিডিঅ'টো বনাম এতিয়া ষ্টাৰ্ট কৰিম আৰু আহি পেলাই লগ পালোঁ ইয়াতে পেট্ৰল পাম্পত মই তেল ভৰাব আহিছিলোঁ আৰু আহি পেলাই লগ পালোঁ ঠাণ্ডাৰ কি নামটো কি আছে দা ঠাণ্ডাৰ বয় বুলি এটা খুব ধুনীয়া চেনেল আছে আৰু মোক মাতিলে নিজৰ দাদা বুলি আৰু তোমাৰ নামটো আচ্ছা গৰিমা গতিকে দুটাকৈ লগ পালোঁ আজি খুব ভাল লাগিলে আৰু জাষ্ট থেংক ইউ ধন্যবাদ আৰু মই অলপমান জাষ্ট লগাই দিছোঁ তো বন্ধুসকল এতিয়া গৈ আছোঁ এতিয়া খুব ধুনীয়া ভিডিঅ' আপোনালোকে পাই থাকিব এতিয়া মই গৈ আছোঁ মোৰ লগৰ ল'ৰাখিনি আহি আছে আৰু লগ পাইছোঁ খুব ভাল লাগিলে হেপি হলি থাকিলে ঠিক আছে লগ পাম বাই মই ভাবিছিলোঁ আজি গোটেই গুৱাহাটীৰ হলি আপোনালোকক দেখাম কিন্তু কি ক'ব মানে য'তে গৈ আছোঁ ভিডিঅ' ক্লিপবিলাক ল'ব লাগে আৰু মানে কি হৈছে কেৱল বৰষুণ আৰু বৰষুণ এই বৰষুণত জিকি জিকি মোৰ এতিয়া গোটেই মানে ফাকুৱাই মানে মুচা গ'ল এই ৰিক্সা অলপ অলপ এতিয়া লাগি আছে গতিকে য'তে মই ভিডিঅ' বনাব খুজি আছোঁ তাতে মানে অলপ টাইম বৰষুণ দিয়ে সেনেকৈ মানে ব্লগ ভিডিঅ' বনোৱা নাযায় আৰু মই যিহেতু অলপ অসুখ হৈ আছে গতিকে বৰষুণত ভিজিলে মই পাৰিলোঁ হয় কিন্তু বৰষুণত ভিজাৰ ফলত মানে কেমেৰাও বেয়া হ'ব আৰু মোৰ মানে কি জ্বৰ এনেই মোৰ হৈ আছে গতিকে মই যিমানখিনি পাৰিলোঁ কেপচাৰ কৰাৰ কাৰণে চেষ্টা কৰিলোঁ আপোনালোকে চাওক এতিয়াও জাষ্ট অলপ চাইছে জাষ্ট মই ৰুম আহি পেলাই পালোঁ আৰু ইয়াতে ধুনীয়াকৈ এইবিলাক খালে পানী আৰু পানী চাইছে এইবিলাক খালে পানী আৰু মানে এই চাওক ঠিক আছে গোটেই পানী আৰু পানী গতিকে য'তে গৈছোঁ পানীহে পাইছোঁ গতিকে মই মানে ৰিক্স নল'লোঁ যিহেতু জ্বৰ হৈ আছে আৰু আপোনালোকক হেপি হলি জনালোঁ পুনৰবাৰ আৰু মই যিমানখিনি ক্লিপ পাৰিলোঁ দিলোঁ তাৰমানে ব্লগিঙত কি হয় আপোনালোকে য'তে যায় তাতে ৰখিব লাগে তাৰপিছত ভিডিঅ' বনাব লাগে তাৰপিছতে আপোনালোকে চাই পেলাই মজা পায় বা মোৰো মানে কি ভাল লাগে কিন্তু কথাটো হৈছে কি এতিয়া কি কৰিব আৰু উপায় নাই মানে বৰষুণ চাগে চাৰিও পিনে আপোনাৰ অসমত হৈ আছে অলপমান কমে অলপ অলপমান দিয়ে কি কৰিম আৰু গতিকে মোৰ ফালৰ পৰা এইখিনি ইয়াত দেখাবৰ কাৰণে চেষ্টা কৰিলোঁ অৱশেষত বেয়া নাপাব আৰু হেপি হলি জনালোঁ সকলোৰে জীৱন যেন খুব সুশান্তিৰে ভৰি পৰক আৰু চাওক এতিয়া ভিডিঅ'টো বনাই আছোঁ এতিয়া ৰুম আহি পেলাই এতিয়া জাষ্ট মানে গা পা ধুম এইবিলাক এতিয়া ফাকুৱা লাগি আছে আধা মানে গ'লে আৰু বৰষুণৰ পানীত ভিজি পেলাই ফাকুৱা আধা গুচিয়ে গ'ল গতিকে এতিয়া চাওক আৰু এতিয়া ভিডিঅ'টো বনাই আছোঁ আৰু এতিয়া বৰষুণ মানে পেলাই আছে দেখিছেনে একটো একটোকৈ এতিয়া বৰষুণ পেলাই আছে এইবাৰ হলি মানে কেৱল বৰষুণৰ ওপৰতে গ'ল তো বন্ধুসকল শেষত হেপি হলি জনাই মোৰ এই ভিডিঅ'টোৰ ইমানখনতে সমাপ্তি কৰিছোঁ কালিৰ পৰা ৰেগুলাৰ ভিডিঅ'ৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে ৰিয়েলিষ্টিক আছামে লৈছোঁ বিদায় বাবাই এই আৰু বৰষুণ দেই।